নমস্কার বন্ধু বান্ধৱীসকল, স্বাগতম জানাইছোঁ আপোনালোক সকলোকে মোৰ অন্য এটি ভিডিঅ'লৈ। বন্ধু বান্ধৱীসকল, যদিহে পোনপ্ৰথমবাৰৰ বাবে আমাৰ চেনেলটো চাই আছে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিবলৈ নাপাহৰিব। অসমৰ জনপ্ৰিয় অভিনেত্ৰী ভান্তি মেধিৰ ঘৰত যোৱাকালি এক ভয়ংকৰ বিপদত পৰে, কোনোমতেহে ৰক্ষা পৰে জনপ্ৰিয় অভিনেত্ৰীগৰাকী সপৰিয়াল। যোৱাকালি নিশা প্ৰায় 11 বজাত সেই দুৰ্ঘটনাটো সংঘটিত হয়। জানিলে আপোনাৰো গানুম শিয়ৰি উঠিব। যোৱাকালি জনপ্ৰিয় অভিনেত্ৰী ভান্তি মেধিৰ ঘৰত ওলাল এডাল প্ৰকাণ্ড অজগৰ সাপ। অত্যাধিক গৰমৰ বাবে তেওঁলোকে চৰ্টৰ ওপৰত বহি আছিল ভান্তি মেধিৰ সপৰিয়াল। বহি থকাৰ অৱস্থাতে হঠাতে পৰিয়ালৰ এজন লোকে দেখা পালে সেই অজগৰ সাপটো। তেওঁলোকে অসম পুলিচক খবৰ দিছিল যদিও তেওঁলোকে সাপটো ধৰিবলৈ সক্ষম নহ'লে। অৱশেষত ফৰেষ্টৰ মানুহে আহি সাপটোৰ ধৰে বুলি জানিব পৰা গৈছে। বন্ধু বান্ধৱীসকল, এইদৰে জনপ্ৰিয় অভিনেত্ৰী ভান্তি মেধি বিপদত পৰা দেখা গৈছিল। আজিলৈ ভিডিঅ'টো আছিল ইমানখিনি। যদিহে ভিডিঅ'টো চাই ভাল পালে তেন্তে ভিডিঅ'টোত এটা লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিবলৈ নাপাহৰিব। তেতিয়াহে মই দিয়া প্ৰত্যেকটো ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে পোনপ্ৰথমে পাব। ধন্যবাদ।